So today I'm going to discuss some topic. Basically, in the first topic is impact parameter. So what is impact parameter? So impact parameter is that suppose you can see here this is alpha particle. Okay, if it is coming like this, and it may come like this, it may come in this way, in this way, anyway. And we know that if it come towards the nucleus at the center, then it gets reflect back at 180 degrees. So scattering angle is 180 degree in this case. And if it comes in this way or in this path, then it will deflect here. Okay, because this is a positive nucleus. And similarly, if it comes like this, it will deflect like way. And the alpha particle that is coming in this path, they are not going to deflect direction because most of the part of the atom is empty. That is from the Rutherford model. Now question is that this could be the original part of the alpha particle, but due to this positive nucleus it gets deflected along this part. Okay, so you can see in this direction. So this angle theta, that is called scattering angle, and this is central line. Okay, now if you draw a perpendicular from the central line to this alpha particle, this particle line and this point, and this is called the impact parameter. Okay, so কথাটো মানে বেসিক্যালি কি তোমাৰ আলফা পাৰ্টিকেল আহিছিলে এনেকৈ চেণ্টাৰত যদি আহে তেতিয়া তোমাৰ 180 ডিগ্ৰী স্কেটাৰ্ড হৈ যায়, এইফালে আহিলে তোমাৰ এনেকৈ ডিফ্লেক্ট হৈ যাব, এনেকৈ আহিলে এইফালে ডিফ্লেক্ট, যিমান মানে ওচৰত আহে ডিফ্লেক্ট হয়, আৰু যদি ওচৰত নাহে তেতিয়া বস্তুটো এনেকৈ হৈ যায়, আনডিফ্লেক্ট হৈ যায়, বিকজ মষ্ট অফ দ্য পাৰ্ট অফ দ্য এটম ইজ এম্পটি। চ' এতিয়া যিটো চেণ্ট্ৰেল লাইন আছে, তাৰ যিটো লাইন, তাৰ পৰা যদি এটা পাৰ্পেণ্ডিকুলাৰ আঁকা তুমি যিটো আলফা পাৰ্টিকেল যিটো পাবা, সেইটোকে কোৱা হয় ইম্পেক্ট পেৰামিটাৰ। Okay, this is called impact parameter. This one B. Your expression to key. This is the expression of the impact parameter. Okay. So here theta is the scattering angle. Z is the atomic number of the nucleus. Okay. So the hydrogen loose then 1. If helium is then is 2. So there is total charge AD hoy. And E is the kinetic energy of the alpha particle. So alpha particle coming from this point na. So initial kinetic energy is maximum kinetic energy. So here likha ase when it is far away from the atom, when it is far away, that is the amount of kinetic energy that is called E. ঠিক আছে, কাৰণ যিমান ওচৰলৈ আহিব কিনেটিক এনাৰ্জি কমি যাব পাৰে, কাৰণ ইয়াত তোমাৰ কমি যায়, এটা সময় আমি কৈছিলোঁ গম পাইছিলোঁ, তাৰপিছত গুচি যায়। চ' এইটো কি বুলি কোৱা হৈছিলে, ক্লজেষ্ট এপ্ৰ'চ। চ' ডেটছ অল এবাউট দ্য ইম্পেক্ট পেৰামিটাৰ। ঠিক আছে, ত' এটা এনেকৈ চেণ্ট্ৰেল লাইন টানিবা, তাৰপিছত আলফা পাৰ্টিকেল আহিব, ই ডিফ্লেক্ট কৰিছে, চ' এইটোৰ পৰা এইটো যিটো হয় তাক কোৱা হয় ইম্পেক্ট পেৰামিটাৰ। চ' নাও ৰাদাৰফৰ্ড atom model. তো ৰাদাৰফৰ্ড যিটো এক্সপেৰিমেণ্ট কৰিলে তাৰ পৰা কিছুমান আউটকাম পালে। ত' ফাইনেলি হোৱাট ইজ দ্য এটম মডেল? তো মডেলটো আছিল এনেকুৱা, এভৰি এটম কনচিষ্ট অফ এ টিনি চেণ্ট্ৰেল কৰ্ড এণ্ড কল্ড দ্য এটমিক নিউক্লিয়াছ। তো প্ৰত্যেকটো এটমে এটা এটা চেণ্ট্ৰেল কৰ্ড থাকে আৰু তাত তোমাৰ নিউক্লিয়াছটো থাকে। ঠিক আছে, আৰু এটমৰ গোটেই মাছটো তাতে কনচেনট্ৰেট হৈ থাকে, নিউক্লিয়াছটো টোটেল মাছটো তাতে কনচেনট্ৰেট হৈ থাকে। আৰু নিউক্লিয়াছৰ চাইজটো কিমান হয়, 10⁻⁻15 মিটাৰ। ঠিক আছে, যিকোনো এটা এটমৰ চাইজ হয় 10⁻⁻15 মিটাৰ। আৰু এটমিক নিউক্লিয়াছৰ চাৰিওফালে কি থাকে, তোমাৰ ইলেক্ট্ৰনছবোৰ মুভ কৰি থাকে। ঠিক আছে, আৰু টাইটলি বাউণ্ড হৈ থাকে কিছুমান। আৰু চবচে ইম্পৰ্টেণ্ট কথা হৈছে দিছ ইলেক্ট্ৰন ৰিভল্ভ এৰাউণ্ড দ্য নিউক্লিয়াছ ইন ভেৰিয়াছ চাৰ্কুলাৰ অৰ্বিটছ। তো চাৰ্কুলাৰ অৰ্বিট এটাত ঘূৰে বুলি কৈছে সিহঁতে, একৰ্ডিং টু ৰাদাৰফৰ্ড মডেল। যেনেকৈ তোমাৰ কি হয়, আমাৰ দেয়াৰ আৰ ভেৰিয়াছ প্লেনেটছ, দে আৰ ৰিভল্ভ এৰাউণ্ড দ্য ছান, লাইক মুন ইজ অলছ' ৰিভল্ভ এৰাউণ্ড দ্য আৰ্থ। তো সেনেকৈ মানে কি হয়, তোমাৰ ইলেক্ট্ৰনবোৰ ৰিভল্ভ হৈ থাকে। এতিয়া বহুত ইম্পৰ্টেণ্ট কথা এটা হৈছে কি, যেতিয়া তোমাৰ আৰ্থ ছানৰ ফালে মুভ কৰি থাকে, তো যেতিয়া তোমাৰ চাৰ্কুলাৰ মোশ্যনত থাকে বা ইলেক্ট্ৰিকেল পাথত থাকে, তোমাৰ সেইটো চাৰ্কুলাৰ মোশ্যন বুলি কোৱা হয়। তো যেতিয়া তাৰ এটা এনাৰ্জি থাকে, কি এনাৰ্জি লাগিব, চেণ্টিপিটেল ফ'ৰ্চ। ঠিক আছে, চেণ্টিপিটেল ফ'ৰ্চ এটা লাগিব যিটোৱে তাক মানে ঘূৰাই থাকে। এতিয়া চেণ্টিপিটেল ফ'ৰ্চটো ক'ৰ পৰা পাইছিলে, আৰ্থ আৰু ছানৰ যিটো গ্ৰেভিটেশ্যনেল ফ'ৰ্চ, ডেট ফ'ৰ্চ প্ৰভাইড দ্য চেণ্টিপিটেল ফ'ৰ্চ। ঠিক আছে, চ' ইয়াত তোমাৰ কি আছে, ইয়াততো গ্ৰেভিটেশ্যন ফ'ৰ্চ নাথাকে, তো ইহঁতৰ এটা কি থাকিব, তোমাৰ ইলেক্ট্ৰনবোৰ যেতিয়া নিউক্লিয়াছৰ ফালে ঘূৰি থাকে, দেন দে হেভ অলছ' ছাম চেণ্টিপিটেল ফ'ৰ্চ। হোৱেৰ ফ্ৰম দিছ ফ'ৰ্চ একচুৱেলি কামছ, একচুৱেলি দিছ ফ'ৰ্চ কামছ ফ্ৰম দ্য ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ অফ এট্ৰেকশ্যন বিটুইন দ্য ইলেক্ট্ৰনছ এণ্ড দ্য নিউক্লিয়াছ। চ' ইলেক্ট্ৰন আৰু নিউক্লিয়াছৰ ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ থাকিব, সিহঁতৰ পৰা এই চেণ্টিপিটেল ফ'ৰ্চটো আহে। ঠিক আছে, যেনেকৈ তোমাৰ ছানত কি আছিলে, ছান আৰু আৰ্থৰ মাজত যিটো গ্ৰেভিটেশ্যন ফ'ৰ্চ, তাৰ পৰা আহিছিলে চেণ্টিপিটেল ফ'ৰ্চটো। চ' ইয়াত তোমাৰ ইহঁত দুটাৰ যিটো ইলেক্ট্ৰন আৰু নিউক্লিয়াছ থাকিব, সিহঁতৰ যিটো ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ, তাৰ পৰা এই চেণ্টিপিটেল ফ'ৰ্চটো আহিব। তো সেইকাৰণে সি মুভ কৰি থাকিব চাৰ্কুলাৰ অৰ্বিটত। চ' এতিয়া এই অৰ্বিটটোৰ চাওঁ, আমি অৰ্বিটৰ বিষয়ে অলপ ডিছকাছ কৰোঁ। চ' ছাপ'জ FC, দেন অলছ দ্য চেণ্টিপিটেল ফ'ৰ্চ ৰিকুৱাৰ্ড টু কিপ দ্য ৰিভলভিং ইলেক্ট্ৰন ইন অৰ্বিট।
তো ইলেক্ট্ৰনটো নিউক্লিয়াছৰ পৰা মুভ কৰিবলৈ যিটো চেণ্টিমিটাৰ ফ'ৰ্চ লাগে সেইটো হ'ব এফ চি। তো এফ ইটো কি হৈছে, that is the electricity force of attraction between the revolving electron and the nucleus. Okay, now this electrostatic force provides the centripetal force, so that means fc equal to fe. তো centripetal force আৰু electrostatic force টো একেই হ'ব, so একেই কৰিছোঁ। centripetal force যদি অৰবিটটো তোমাৰ ৰেডিয়াছ r হয়, যেটো তোমাৰ ইলেক্ট্ৰন তাৰ মাছ যদি m হয়, if it is moving with a velocity v, then what is the expression? mv square by r. এটা অলৰেডি আমি ক্লাছ 11ত পঢ়িছোঁ। and what is the electrostatic force for hydrogen? the hydrogen যদি নিউক্লিয়াছটো হয়, তো তাৰ তোমাৰ কি হ'ব, এইটো বহুত ইম্পৰ্টেণ্ট। হাইড্ৰোজেনৰ কাৰণে কৈছোঁ, তেতিয়া z ইকুৱেল টু কিমান হৈ যায়, সৰি z ইকুৱেল টু কিমান হৈ যাব 1। ঠিক আছে, নিউক্লিয়াছৰ চাৰ্জটো কিমান, সদায় জেড ই হয়, মই কৈছোঁ নহয় এটমিক নাম্বাৰটোৰ ওপৰত ডিপেণ্ড কৰে। যদি হিলিয়াম হয় 2e হ'ব, কাৰণ তাৰ এটমিক নাম্বাৰ 2, মানে হাইড্ৰোজেন হ'লে কিমান হ'ব 1, এইটো মানে ই অনলি। ঠিক আছে, আৰু যিটো ইলেক্ট্ৰন তাৰটো চাৰ্জ সদায় ইয়ে থাকে। তো হোৱাট ইজ দ্য ইলেক্ট্ৰিচিটি ফ'ৰ্চ, Q1 ইনটু Q2 ই ইনটু ই। চ' ইয়াত আমি নিগেটিভ চাইন এইবোৰ ধৰা নাই, জাষ্ট মেগনিটিউডটো লৈছোঁ। তো এইটো হ'ল তোমাৰ ইলেক্ট্ৰিচিটিক ফ'ৰ্চ। চ' দিছ centripetal force equal to electricity force. So from this expression you can calculate the value of r. This is the radius of the orbit. Okay, radius of the orbit. So electron বোৰ কিন্তু কি হয়, নিউক্লিয়াছৰ চাৰিওফালে এটা বেলেগ বেলেগ অৰবিটত ঘূৰি থাকে। ফাৰ্ষ্ট অৰবিট থাকে, ছেকেণ্ড অৰবিট থাকে, থাৰ্ড অৰবিট থাকে। ঠিক আছে, তো সেইটো আমি চাম পাছত। তো এইটো আমি হাইড্ৰোজেনৰ কাৰণে কৈছোঁ, হাইড্ৰোজেনটো ফাৰ্ষ্ট অৰবিটতে থাকিব, কাৰণ তাৰ এটাই কি হয়, ইলেক্ট্ৰন এটাই থাকে তাৰ। চ' যিটো r হ'ব, দেন ফাইনেলি দ্য এক্সপ্ৰেশ্যন অফ দ্য r ইজ দিছ, e স্কোৱাৰ বাই 4 pi epsilon r. Okay, sorry, not this, sorry, this is mv square equal to e square by 4 pi epsilon r. So now again mv square equal to যদি এইটো হয়, then what is the kinetic energy expression? Half mv square. তো মানে half যদি কৰি দিওঁ, মই ইয়াতে half লগাই দিওঁ, half লগালে কি পাই যাম, kinetic energy. So this is the kinetic energy expression. Okay, so এইটো হ'ল তোমাৰ kinetic energy expression. Okay, clear? So কেনেকৈ উলিয়াইছোঁ, প্ৰথমতে আমি centripetal force and electrostatic force we have compared, then finally you can calculate the radius or you can calculate the mv square, and then just make the half of the mv square, that will give you the kinetic energy. So this is the kinetic energy. Now what is the potential energy? The potential energy কিন্তু আমি মেগনিটিউড ধৰিলে নহ'ব, তাত আমি চাৰ্জটো মানে যিটো পজিটিভ নে নেগেটিভ ধৰিব লাগিব, কাৰণ এইটোৰ ওপৰত বহুত ডিপেণ্ড কৰে পটেনচিয়েল এনাৰ্জি। ঠিক আছে, যদি পজিটিভ হয় তেতিয়া এটা ৰিপালচিভ ফ'ৰ্চ থাকিব, যদি তাৰ পজিটিভ নেগেটিভ হয় তেতিয়া এট্ৰেক্টিভ ফ'ৰ্চ থাকিব। চ' সেইকাৰণে আমি ইয়াত কি কৰিব লাগিব, ইয়াত এই চাইনটো ধৰিছোঁ। চব মানে পটেনচিয়েল এনাৰ্জি কিমান হ'ব, নিউক্লিয়াছটোতো চাৰ্জ ই হ'ব আৰু ইলেক্ট্ৰনটো মাইনাছ ই হ'ব। চ' ফাইনেলি ইউ উইল গেট দিছ। Okay, so this is the potential energy. So what is the negative sign actually indicate? So negative sign indicate that the revolving electron bound to the positive nucleus. যেটো ইলেক্ট্ৰন মুভ কৰি আছে সেইটো তোমাৰ নিউক্লিয়াছৰ লগত পুৰা বাউণ্ড হৈ আছে। Okay, so সেইকাৰণে potential energy negative হৈছে। Now what is the total energy? Kinetic energy plus potential energy, just you have to add. This is the expression of kinetic energy, this is the expression of potential energy. Now final energy is also negative. So final energy, this is the expression of final energy for a hydrogen atom. Now the question is that what does it mean, this negative sign? Again, the electron is bound to nucleus. So this is the expression of total energy of a hydrogen atom. Okay, so এইটো আছিলে গোটেইটো। So basically আমি কি শিকিলোঁ আজি, যে ৰাদাৰফৰ্ড মডেলৰ আউটকামটো কি আছিলে এইকেইটা গম পালোঁ। দেন হোৱাট ইজ দ্য ইম্পেক্ট পেৰামিটাৰ। চ' ইম্পেক্ট পেৰামিটাৰটো গম পাইছে, চেণ্টাৰত আহিলে ডাইৰেক্ট 180 ডিগ্ৰী তোমাৰ ৰিফ্লেক্ট হ'ব, স্কেটাৰিং। চ' এইফালৰ পৰা আহিলে এনেকৈ ৰিফ্লেক্ট হ'ব। চ' ইয়াৰ পৰা এইটো পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ, সেইটো ইম্পেক্ট পেৰামিটাৰ। চ' দিছ ইজ দ্য এক্সপ্ৰেশ্যন অফ দ্য ইম্পেক্ট পেৰামিটাৰ। চ' ইয়াৰ যিটো ডিৰাইভেশ্যনো দৰকাৰ নাই, খালি টাৰ্মকেইটা মনত ৰাখিলে হ'ল। দেন ৰাদাৰফৰ্ড মডেল ইজ ভেৰি ইম্পৰ্টেণ্ট, বহুতবাৰ আহিছে। আৰু ইলেক্ট্ৰন অৰবিট, এইটো বহুতবাৰ আহিছে কুৱেশ্যনত, যে এক্সপ্ৰেশ্যন অফ দ্য radius or expression of the kinetic energy and the expression of total energy, এইটো আহিছিলে পৰীক্ষাত। ঠিক আছে, for a hydrogen atom. Thank you.